স্বাগতম জানাইছো আজি মোৰ প্ৰথমটো মিনি ব্লগলৈ আৰু মই যাবলৈ ওলাইছো আজি মছলপুৰ তো মছলপুৰত কিয় যাবলৈ ওলাইছো তো একেবাৰে ভিডিওটো স্কিপ নকৰা কৰি চাই থাকিব আৰু মই ব্লগৰ মাজৰে সকলো বিলাক কৈ দিম আৰু এনেকৈ মই এতিয়া পিছফালে বহি ললো আৰু আগফালে সকলো ছোৱালী এনেকৈ বহি লৰে আৰু এতিয়া আমি যাবলৈ লৈছো মছলপুৰ আৰু চাই থাকক আগলে ভিডিওটো কি হবলৈ গৈ আছে তো চাওক তো ফাইনেলি আমি এতিয়া মছলপুৰ পালোঁ আৰু মছলপুৰ আজি উচ্চতৰ মাধ্যমিক বিদ্যালয়ত এটা বিশেষ অনুষ্ঠান হ'ব সেই অনুষ্ঠানটো হৈছে বিশেষ অভিনন্দন অনুষ্ঠান তাত আমাক আজি সমবেত সংগীত গীত পৰিৱেশন কৰিবলৈ নিমন্ত্ৰণ মাতিছে তো তাৰ কাৰণে আমি আজি মছলপুৰ আহিবলগীয়া হ'ল আৰু সকলো ছোৱালীবিলাক এতিয়া এনেকৈ সাজি কাচি ওলাই আহিছে আৰু ময়ো আহিছোঁ ওলাই তো এতিয়া আমি সকলোৱে মানে ভিতৰলৈ সোমাই গ'লোঁ জাষ্ট আহি পালোঁ বৰ্তমান সময় 10 বাজিছে আৰু 10 বজাৰ পিছত আমি এনেকৈ আহি পালোঁ ফাইনেলি আমি মিটিং হললৈ বুলি গৈ আছোঁ আৰু এই মিটিঙত আজি বিশেষ অতিথি নিমন্ত্ৰণ জনাইছে সেইটো হ'ল নিতুমণি শইকীয়া ডাঙৰীয়া আজি তেওঁ আহিব ইয়াত আৰু ময়ো চাবলৈ বহুত এক্সাইটেড হৈ আছোঁ আৰু এতিয়া আমি সকলোৱে মিটিং হল পালোঁ আৰু পোৱাৰ পিছত এনেকৈ ৰুমটো চাব পাৰে এবাৰ একেবাৰে খালী হৈ আছে কাৰণ বৰ্তমান কোনো অতিথি অহা নাই আজি ইয়াত বিশেষ অভিনন্দন অনুষ্ঠান পতা হৈছে যিবিলাকে এইচ এছ এল চি আৰু এইচ এছ ভালদৰে উত্তীৰ্ণ হৈছে সেইবিলাকক মানপত্ৰ দিয়া হ'ব এতিয়া আমিও ইয়াত হলত বহি ল'লোঁ একেলগে আৰু এতিয়া ছোৱালীবিলাক ড্ৰেছ কৰিবলৈ যাব কিছু মেকআপৰ কাম আছে তাৰ কাৰণে আৰু এতিয়া আমি ৰেডি হৈ কিনে সমবেত সংগীতৰ কাৰণে এনেকৈ থিয় হৈ ল'লোঁ আৰু আমাৰ সন্মুখত নিতুমণি শইকীয়া ডাঙৰীয়াও আছে তাৰপিছত এইফালে চাব পাৰে এইফালে বাহিৰৰ পৰিৱেশ আৰু এতিয়া মিটিং আৰম্ভ হৈ গ'ল তাৰ লগতে ছাত্ৰ ছাত্ৰীবিলাকো আহিলে আৰু লগতে তেওঁলোকৰ গাৰ্জেনো আহিলে আৰু এনেকৈ এতিয়া হল একেবাৰে ফুল হৈ গ'ল মানে সকলোবিলাক আহিলে কমপ্লিট আৰু চাব পাৰে হলটো একেবাৰে ফুল এইফালে মিটিং চলি আছে তো চাওক এইফালে নিতুমণি শইকীয়া ডাঙৰীয়াও আছে তেখেতে অকণমান পিছত ভাষণ দিব কিন্তু মই ভাষণখিনি তুলিব নোৱাৰিলোঁ আৰু এইফালে চাওক গৰমত একেবাৰে নক'বা আৰু একেবাৰে অৱস্থা বেয়া তো সকলোৱে মানে বাহিৰত এনেকৈ ছাত বহি আছোঁ গছৰ তলত এতিয়া তেওঁৰ ভাষণ শেষ হোৱাৰ পিছত তেখেত যাবলৈ ওলালে আৰু সকলোৱে এনেকৈ চেল্ফি উঠাত ব্যস্ত তো তেখেত গ'ল আৰু মই এতিয়া আইচক্ৰীম খাবলৈ লৈছোঁ মই মানে ভণ্টি আৰু মই ৰাস্তাৰ ফালে আহিছিলোঁ আইচক্ৰীম খাবলৈ যিহে গৰম পৰিছে সকলোৱে জানে এতিয়া আমি গেটতে আছোঁ ৰৈ আৰু শেষত আমি ভাত চাত খাই কিনে আমি যাবৰ সময়ত ছাত্ৰ সন্থাৰ ছাৰ এজনে আমাক এনেকৈ আইচক্ৰীম খোৱালে ৰাস্তাত দেখি কিনে সকলো ছোৱালীকে খোৱালে তো চাওক ভিডিঅ'টো এতিয়া আমি ঘৰ মোৱা হ'লোঁ সকলোৱে আৰু এনেকৈ ফূৰ্তি কৰি কৰি ঘৰ গৈ আছোঁ তো আজিৰ ভিডিঅ'টো এইখিনিয়ে আছিল তো ব্লগটো চাই কেনেকুৱা পালে প্লিজ কমেণ্ট কৰি জনাব আৰু যিবিলাকে মোৰ চেনেলটো নতুনকৈ আহিছে আৰু নতুনকৈ চাইছে তো প্লিজ ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ